ভাৱনাবোৰ তোমাক লৈ কিয় গভীৰ হ'ব ধৰে জানিও আজি তুমি মোৰ নহয়। ময়ো জানো তুমিও জানা তুমি বিচাৰিলেও যোনটো মই দিব নোৱাৰো মই তোমাক তৰাতি আনি দিব। কিন্তু তুমি নুবুজা স্বাৰ্থপৰ দৰে। জানানে সাগৰৰ মাজত মই যেন পাৰাপাৰ নেদেখোঁ, কেৱল গভীৰভাৱে গভীৰতাৰ মাজত সোমাই যাওঁ। মাছবোৰে মাছবোৰক খোৱা দেখিছোঁ, গোটাই গোটাই সৰু সৰু দুৰ্বল মাছবোৰক। অনুভৱ হয় তুমি যেন মোক এনেদৰে হৃদয়খন খুলি খুলি খাইছা। তোমাৰ ওচৰত মনৰ দুৰ্বল হোৱা দেখি ভাল পোৱাৰ গভীৰতা তুমি নুবুজা, সাগৰৰ গভীৰতা মই যেনেদৰে নুবুজো। তোমাক ভাল পোৱাৰ মান তুমি নুবুজা, যেনেকৈ সাগৰৰ মাজত সোমাই পৰিলে সাগৰৰ পাৰ সিপাৰ মান নোপোৱা। এখন সৰু টুলুঙা নাও লৈ সোমাই পৰিলোঁ সাগৰত মই। মোৰ নাওখন যেন এতিয়া সাগৰত ডুব যাওঁ যাওঁ। কবাত নাইকিয়া হ'ব ধৰিছে সাগৰৰ মাজত। তুমি নিষ্ঠুৰ স্বাৰ্থপৰ দৰে ৰং চাই আছা জাহাজখনত উঠি। তুমি পাৰিলা হয় জাহাজখন কাষ চপাই আনি মোকো তুলি ল'ব। কিন্তু তুমি কষ্ট বেদনাবোৰ ৰং চাই আছা মৃত্যুৰ মুখত পৰা দেখি। স্বাৰ্থপৰো সীমা থাকে, চিনাকিজন অচিনাকি হ'লেও স্মৃতিবোৰ কেতিয়াবা খুন্দা মাৰে। পুনৰ যেন সেই নিভাঁজ মৰমবোৰ বিচাৰি ফুৰে। ভাল পোৱা বুজি নোপোৱাবোৰে নুবুজে, কেৱল ভাল লগাবোৰ বিচাৰি ফুৰে। হৃদয়ত খোদিত হোৱা নিভাঁজ মৰমবোৰ কেনেকৈ মোহাৰি পেলাওঁ কেতিয়াবা বুজি নাপাওঁ নিজকে। কিন্তু ভাল লাগে তুমি নাথাকিলেও মধুৰ স্মৃতিবোৰ মোৰ সৈতে আছে। তুমি সুখী হোৱা পথ দেখি সুখৰ অনুভৱ ময়ো কৰোঁ। তুমি এনেদৰে সুখী হোৱা। মৃত্যুৰ আগমুহূৰ্তত তোমাৰ কোলাত হৈ মৃত্যুবৰণ কৰিব নাপালে কি হ'ব? তোমাৰ স্মৃতিবোৰতো চকুৰ আগত ভাঙি থাকিব।